গুড মর্নিং বন্ধুকল, আমি আজি আৰু এটা শ্বুটিঙৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছোঁ। বাপন স্ক্ৰিপ্ট পঢ়ি আছে, কেনেকুৱা? এক্সাইটেড না? মজা, একদম বঢ়িয়া। এইবাৰ এইবাৰ তোমাৰ নাম কি হৈছে? হিৰেনে নেকি? বাপনে বোলে এইবাৰো নাম হিৰেনে হৈছে। বাপনে অলপ মানে বেয়া পাইছে আৰু, পুৰা প্ৰথমৰ পৰা পল্লাক এটা পেজ পঢ়িছে, দ্য এণ্ড শেষ। কি হয় মানে শ্বুটিং কেতিয়াৰ পৰা আৰম্ভ হ'ব? বাপন আধা ঘণ্টামান পিছত শ্বুটিং আৰম্ভ হ'ব। এগলা পুৰা বেগত কাপোৰ ৰেডি, চব এভ্ৰিথিং ৰেডি হৈ আছে। আমি ওলাং আৰু এই ড্ৰেছ চেছ থৈ দিছোঁ, ধুনীয়াকৈ ওলাই যাওঁ। ওলাই কিনে আপোনালোকক দেখাই আছোঁ। আপোনালোকেতো এতিয়া গম পাবই আৰু, মানে আমাৰতো নতুন ভিডিঅ' শ্বুটিং হৈ আছে, তো চাব আপোনালোকে ভিডিঅ'টো। আপোনালোকক মই লিংকটো দিম। তো তাৰপিছত কি মানে এতিয়া ভিডিঅ' শ্বুটিং কৰিব যাওঁ আৰু, তো বিহাইণ্ড দ্য চিনটো আপোনালোকে এনজয় কৰিব। এইটো আমাৰ ফাৰ্ষ্ট চিন শ্বুটিং কৰিবৰ কাৰণে ৰেডি হৈ গ'লো। চাই থাকো আৰু। একচন! আমাৰ শ্বুটিং চলি আছে। আমাৰ শ্বুটিংটো বঢ়িয়া হৈ আছে দিয়ক। কেমেৰা মানে ভাল কেমেৰা আছে। সিন্দুৰো আনিছে নিপনে, তাই নিপনে নেকি? তো এতিয়া মানে শ্বুটিং কৰিবৰ কাৰণে অলপ ঠাণ্ডা জেগা আছোঁ, ছায়া জেগা। চাই থাকক। এই শ্বুটিঙৰ খানা ৰান্ধি আছো ৰ ইয়াতে মৃন্ময় আৰু মই। শ্বুটিঙৰ খানা ৰান্ধিব লগা আছে অলপমান, খুৱাই দাং অলপমান খানা এটা অলপ ফটকে, হয় না? ইয়াতে মানে দালিটো বহি দিছোঁ, বাকী হৈ থাকিব আৰু আস্তে আস্তে, বঢ়িয়া হৈ থাকিব আৰু। চাই থাকক।